হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল। আগৰ ভিডিঅ'টো চালে চান্দুবি গৈছিলোঁ, এতিয়া গৈ আছোঁ উকিয়াম। আপোনালোকে চাই থাকক, চাওক গৈ আছোঁ, মই আছোঁ, ৰুবুল আছে। ৰুবুলে অলপ জংঘলত মংগল কৰি আছে, পেচা কৰিব লাগিছে। জাষ্ট এইখিনি কি মজা জেগা চাওক, শালনি বাৰী, শাল গছ দুই আছা দে, মজা লাগিছে। উকিয়াম যাম, আপোনালোকে চাই থাকক, দেখা পাবই চাই থাকিলে। গৈ আছোঁ, এইটো ৰাস্তা ফাইনেলি চব উকিয়াম। উকিয়াম এইটো চাওক, হেংগিং ব্ৰিজটো তলা মাৰি দিছে, যাব দিয়া নাই লক, কি কাৰণত বা দুৰ্বল হৈছে চাগে, দুৰ্বল হ'ল চাগে, সেইটো কাৰণে যাব দিয়া নাই ন ৰুবুল। পিকনিক পাৰ্টি ইমান মানুহ, পিকনিক পাৰ্টি, হাজাৰ হাজাৰ পিকনিক আছে মানুহ।
এইটো আছিলে অভাৰ হেঙ্গিং ব্ৰিজটো। তললে আমি তলতে সুমি আহিলোঁ, এইটো চাম দেখিছে আপোনালোকে। কিমান চাব আমা, তলত যাম এতিয়া। আমি তলত গৈ হাত ভৰি ধু, অলপ পানীটো চাওঁ, চাই থাকক। চাওক এইটো ওপৰত হেংগিং ব্ৰিজটো আছে, বহুত হাল্লা হৈ আছে ইয়াত, শুনা নাপায় আকৌ। ব্ৰিজটো চাই লওক, আপোনালোকক দেখাইছোঁ। মজা চাফা পানীবিলাক ন, এইবাৰত মাছ এটা সোমাই গ'ল ভিতৰত। মজা হৈছে গা ধুবা, একদম চাফা। সেইফালে ৰাস্তা এটা, নদীৰ মাজেদি ৰাস্তা এটা বনাই দিছে, এতিয়া পানী জমাইছে মজাকে, বহুত পানী হৈছে। এইটো দ আছে তামান শিল, আমি এই ডাঙৰ এতিয়া ডাঙৰ শিলটোত যাম, এইটো দেখিছে ডাঙৰ শিলটোত যাই চাওঁ একবাৰ। অকমান আপোনালোকে আহিব নিশ্চয়, ভাল লাগিলে, মজা প্লেচ, পিকনিক খাব আহিব পাৰে, বহুত মানুহ আহে। চাপ কেনে লাগিলে, মজা, বহুত মানুহ হৈছে ন, পিকনিক প্লেচৰ পৰা আৰু ওপৰত আহিব লাগে, একদম মজা জেগা হয়। চাপ ধুনীয়া লাগে আহি, আপোনালোকে উকিয়াম আহিলে ইফালে আহিব নিশ্চয়, এপাক ওপৰ ফালে মজা লাগে আহি। চাওক ইফালে, আপোনালোকে যদি কেতিয়াবা উকিয়ামত পিকনিক আহে এইফালে নিশ্চয় আহিব। এইটো নদীটো হয়, সিফালে হ'ল আসাম, ইফালে হ'ল মেঘালয়, আমি বৰ্তমান মেঘালয় ছাইডত আছোঁ, ইফালে পিকনিক প্লেচৰ ওপৰত আহিব।
নদী পাৰত মজা জায়গা আছে, মজা লাগে আৰু। আহি কি ধুনীয়া প্লেচ, নাইচ প্লেচ, বগা বগা পাথৰ, খোজকাঢ়িবই দিগদাৰ দেখোঁ নে, হা ফটো উঠো দে। পার্টি পার্টি বহুত পার্টি হয়েছে সব সহল আমার বসন্তী গিয়াতে তুই বাইকলো গিয়ে যাম আর বেশি সময় নকরু, বেশি দেরি করলে বহুত গাড়ি যেত দাম হবো পাতত রাস্তাত, বহুত যাম পাম দেরিকে হলে, সেই কারণে অলপ সোনকালে যাওয়া তো ভাল জানি। ইয়েছ, ভিডিওটো শেষ কৰোঁ আৰু আমি তাৰ পৰা ওলাই আহিলোঁ উকিয়াম পিকনিক প্লেচৰ পৰা। চাওক দু ৰাস্তাৰ ছাইডত ভিডিঅ'টো চাই কেনে লাগিল জনাব, আৰু শেষত লাইক ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব জৰুৰ কৰিব। বাকী এতিয়া যাওঁ, চাই কেনে লাগিল জনাব আৰু জনাবলৈ নাপাহৰিব। যাওক, বাই বাই।